হেল্ল' ফ্ৰেণ্ডছ ৱেলাম বেক টু মাই ইউটিউব চেনেল মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ সেই শ্বেয়াৰ কৰিম অনিং আছাম ডাইৰেক্ট ৰিকুটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি থ্ৰী যিহেতু অনলাইন এপ্লিকেশ্যন চলি আছে দহ নৱেম্বৰ পৰা ঊনত্ৰিছ ডিচেম্বৰলৈকে আছে লাষ্ট ডেট অফ অনলাইন এপ্লিকেশ্যন টুৱেণ্টি নাইন ডিচেম্বৰ টু থাউজেণ্ড টুৱেণ্ট থ্ৰী ত' তাৰ কাৰণে যিহেতু অনলাইন এপ্লিকেশ্যন চলি আছে বহুতে মোক কুৱেশ্যন কৰি আছে মোৰ কমেণ্ট ছেক্নত যে কেন ইউ এপ্লাই ফৰ বোথ গ্ৰেড থ্ৰী এণ্ড গ্ৰেট ফ'ৰ প'ষ্ট ত' আপোনালোকে গ্ৰেড থ্ৰীৰসকলে যিসকলে এপ্লাই কৰিছে গ্ৰেড ফ'ৰ কাৰণে এপ্লাই কৰিব পাৰিবনে ঠিক আছে আপুনি তৃতীয় শ্ৰেণী আৰু চতুৰ্থ শ্ৰেণীৰ দুয়োটা পদৰ বাবে আবেদন কৰিব পাৰিবনে ত' কুৱেশ্যনটো বহুতেৰে আহি আছে ত' মই আপোনালোকৰ সেইটো ক্লেৰিফিকেশ্যন দৰকাৰৰ কাৰণে আজি ভিডিঅ'টো বাইছোঁ ত' ফাৰ্ষ্ট অফ অল মই কৈ দিছোঁ গ্ৰেড থ্ৰীত আপোনালোকৰ কেটেগৰী চাৰিটামান আছিলে ত' ফাৰ্ষ্ট কেটেগৰীটো হ'ল অনলি গ্ৰেজুৱেশ্যন ঠিক আছে যিসকলৰ অনলি গ্ৰেজুৱেট গ্ৰেজুৱেট হয় তেওঁলোকে এপ্লাই কৰিব পাৰিব ছেকেণ্ড কেটেগৰীটো আছিলে গ্ৰেজুৱেট উইথ ছিক্স মান্থছ কম্পিউটাৰ এপ্লিকেশ্যন কৰ্ছ ঠিক আছে মিনিমাম ছমহীয়া কম্পিউটাৰ এপ্লিকেশ্যন ক'ৰ্ছ এটা লাগিছিলে গ্ৰেজুৱেচনৰ লগতে তাৰপিছত আহি গ'ল গ্ৰেজুৱেচন উইথ ছিক্স মান্থ কম্পিউটাৰ এপ্লিকেশ্যন প'ষ্ট উইথ লাইব্ৰেৰী চাইন্স ঠিক আছে লাইব্ৰেৰী চাইন্সৰ লাগিছিলে আৰু তাৰপিছত এটা আছিলে ষ্টেনোগ্ৰাফী ঠিক আছে ষ্টেনোগ্ৰাফিৰ কোৰ্চ এটা লাগিছিলে গ্ৰেজুৱেশ্যন ষ্টেনগ্ৰাফি কৰ্চ আৰু কম্পিউটাৰ এপ্লিকেশ্যন মানে ছমহীয়া কম্পিউটাৰ ডিপ্ল'মা ত' তেনেকৈ তেনেকৈ কেইবাটাও ভাৰ্জন আছিলে তাৰপিছত এইচ এছ এছ এল চি আছিলে মানে হাই ছেকেণ্ডেৰী পাছ আৰু এটা আছিলে হাই ছেকেণ্ডেৰী ছাইন্সৰ পাছ তাৰপিছত আছিলে আৰু এটা কেটেগৰীত ড্ৰাইভাৰ কাৰণে মেট্ৰিক পাছ বিচাৰিছিল আৰু এল এম ভিৰ লাইচেন্স বিচাৰিছিলে ঠিক আছে ত' বেচিকেলি গ্ৰেড থ্ৰী পোষ্ট সিমানে আৰু গ্ৰেড ফ'ৰ যোনকেইটা প'ষ্ট আছিলে এটা ধৰক ক্লাছ এইটলৈকে পঢ়া বিচাৰিছিলে আৰু ক্লাছ টেনলৈকে পঢ়া ক্লাছ টেন পাছ আৰু ক্লাছ এইটলৈকে পঢ়া ক্লাছ টেন পাছত আপোনালোকে বেচিকেলি পিয়ন বা তেনেকুৱা ধৰণৰ অফিচিয়েল অফিচ এচিষ্টেণ্ট বা তেনেকুৱা ধৰণৰ প'ষ্ট পাব আৰু যোনখিনি ক্লাছ এইটলৈকে পঢ়া বিচাৰিছিল তাতে চাফাই কৰ্মচাৰী আৰু লগতে তেনেকুৱা ধৰণৰ চকীদাৰ বা কিবা ধৰণৰ তেনেকুৱা ধৰণৰ প'ষ্ট আছিলে আৰু কিবা কিবি ঠিক আছে ত' গ্ৰেড ফ'ৰ প'ষ্টবিলাক তেনেকুৱা আৰু লগতে কথাটো হ'ল যে এতিয়া গ্ৰেড থ্ৰীসকলে গ্ৰেড ফ'ৰ এপ্লাই কৰিব পাৰিব নাই ঠিক আছে ত' ফাৰ্ষ্ট অফ অল কথাটো হ'ল যে ইয়াতে এম্প্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট বিচাৰিছে অনলাইন এপ্লাই কৰোঁতে আপোনালোকে যেতিয়া ৰেজিষ্ট্ৰেশ্যন কৰে তেতিয়াহ'লে এম্প্লয়মেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দিবলগীয়া হয় তো আপোনালোকৰ এম্লইমেণ্ট এক্সেঞ্জত যদি গ্ৰেজুৱেট হিচাপে এপ্লিকেশ্যন মানে এপ্লাই কৰি থোৱা আছে গ্ৰেজুৱেট হিচাপে যদি ৰেজিষ্টাৰ আছে নিজৰ নাম তেতিয়াহ'লে আপোনালোকে গ্ৰেড ফ'ৰ এপ্লাই কৰিব নোৱাৰিব কাৰণ গ্ৰেড ফ'ৰ আপোনালোকে এপ্লাই কৰা হায়েষ্ট কোৱালিফিকেশ্যন ইয়াতে মেক্সিমাম কোৱালিফিকেশ্যন হাই ছেকেণ্ডেৰী প্লাছ বিচাৰিছে কাৰোবাৰ যদি এতিয়া ধৰক কোনোবা গ্ৰেড থ্ৰিৰ কিছুমান হাই ছেকেণ্ডেৰী প'ষ্টো আছে হাই ছেকেণ্ডেৰী ছাইন্স অকল হাই ছেকেণ্ডেৰী পাছ বা মেট্ৰিক পাছ ড্ৰাইভাৰৰ কাৰণে যিটো প'ষ্ট আছে মেট্ৰিক পাছ বিচাৰিছে ত' তাতে যদি কোনোবা কেণ্ডিডেটছ আছে যে গ্ৰেজুৱেট নহয় কিছুমান হাই ছেকেণ্ডেৰী পাছো কেণ্ডিডেট আছে আৰু তেওঁলোকৰ এম্প্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন হাই ছেকেণ্ডেৰী পাছ বুলি আছে তো তেতিয়া তেওঁলোকে গ্ৰেড ফ'ৰ কাৰণে এপ্লাই কৰিব পাৰিব ঠিক আছে ত' স্পষ্ট হ'লনে কথাটো গ্ৰেড ফ'ৰৰ কাৰণে হায়েষ্ট কোৱালিফিকেশ্যন ক্লাছ টুৱেলভ কোনোবা যদি হাই ছেকেণ্ডেৰী পাছলৈকে আছে তেতিয়াই গ্ৰেড ফ'ৰ প'ষ্টখিনি এপ্লাই কৰিব পাৰিব হায়াৰ ছেকেণ্ডেৰীতকৈ বেছি পঢ়া যদি কোনোবা আছে তেতিয়াহ'লে গ্ৰেড ফ'ৰ এপ্লাই কৰিব নোৱাৰিব ত' বেচিকেলি গ্ৰেড থ্ৰী যোনবিলাক প'ষ্ট আছে তাতে হাইস্ক কোৱালিফিকেশ্যন বুলি একো নাই গ্ৰেজুৱেট লেভেল আছে হাই ছেকেণ্ডেৰী লেভেল আছে আৰু তাতকৈ ওপৰত পি এইচ ডি কৰা মানুহেও গ্ৰেড থ্ৰী প'ষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব ইয়াতে ঠিক আছে তো তেনেকুৱা কোনো ধৰা বন্ধা আপাৰ লিমিট নাই এডুকেশ্যনৰ কোৱালিফিকেশ্যনৰ তো সেইটো কাৰণে কোনোবা এতিয়া গ্ৰেড ফ'ৰ থ্ৰীত যিহেতু কিছুমান হাই ছেকেণ্ডেৰী প'ষ্ট মেট্ৰিক পাছ পষ্টটো আছে ডাইভাৰ প'ষ্টটো মেট্ৰিক পাছ প'ষ্ট তো তাৰ কাৰণে কিছুমান গ্ৰেজুৱেট নাথাকিব পাৰে গ্ৰেড থ্ৰীত কিন্তু গ্ৰেজুৱেট কেণ্ডিডেটছ নাথাকিব পাৰে তো যিসকলে হাই ছেকেণ্ডেৰী পাছ আছে তাতে আৰু এম্প্লয়মেণ্ট এক্সেঞ্জত হায়াৰ ছেকেণ্ডেৰী বুলি ৰেজিষ্টাৰ কৰা আছে তো তেওঁলোকে গ্ৰেড ফ'ৰ এপ্লাই কৰিব পাৰিব ইয়াতে ঠিক আছে ত' কথাটো সেইটোৱে কাৰণ গ্ৰেড ফ'ৰ হাইস্ক কোৱালিফিকেশ্যন হাই ছেকেণ্ডেৰী পাছ হয় আৰু গ্ৰেড থ্ৰী হাইস্ক কোৱালিফিকেশ্যন আপাৰ হাই

আপাৰ লিমিটৰ কোৱালিফিকেশ্যনৰ আপাৰ লিমিট নাই গ্ৰেড থ্ৰী কাৰণে তো আপোনালোকে যিমান কোৱিফিকেশ্যন আছে একদম হায়েষ্ট লেভেলৰ পি এইচ ডি ল'কে আপোনালোকে গ্ৰেড থ্ৰী এপ্লাই কৰিব পাৰে ঠিক আছে এইটো স্পষ্ট হ'ল তো আপোনালোকৰ এইখিনি জনাবৰ কাৰণে ভিডিঅ'টো বনালোঁ আৰু লগতে ষ্টাডি মেটেৰিছৰ ফুল কৰ্চ এটা এভেইলেবল আছে সেই কৰ্চৰটোৰ ডিটেইলছটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত আৰু কমেণ্ট ছেকশ্যনত দি দিম আপোনালোকে কোনোবা যদি ইণ্টাৰেষ্টেড আছে সেই কৰ্চটোৰ ডিটেইলছতে আপোনালোকে কণ্টেক্ট নম্বৰ আৰু লগতে পে'মেণ্টৰ গোটেইখিনি ডিটেইলছ পাই যাব আপোনালোকে মোক কণ্টেক্ট কৰক এটা মেইল আই ডি দি আছে কোনোবা যদি ইণ্টাৰেষ্টেড গোটেই কোৰ্চটো কিনিব পাৰে তেনেহ'লে কিতাপ নপঢ়ি পেলাই আপোনালোকে আছাম ডায়েৰ ৰিকুইটমেণ্ট এটা মানে এটেম্প কৰিব পাৰিব কাৰণ যোৱা বছৰ মই মোৰ কৰ্চৰ পৰা এৰাউণ্ড ছিক্সটি ছেভেণ্টি পাৰ্চেণ্ট কুৱেশ্যনছ কমন আহিছিলে বহুতৰ বেনিফিচিয়েল হৈছিল আৰু বহুতে যোৱা বছৰ আম ডায়েৰী ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি টুৱেণ্টি টুত চাকৰি পাইছিলে আৰু লগতে আছ ডায়েৰী ৰিকুটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি থ্ৰী বুলি এটা প্লে লিষ্ট ক্ৰিয়েট কৰি থোৱা আছে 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 সেই প্লেলিষ্টৰ লিংকটো এই ভিডিঅ'টো ডেছক্ৰিপশ্যনতে দি দিম তাতে আপোনালোকে আম ড ডায়েৰ ৰিক্ৰুইটমেণ্ট ৰিলেটেডেডেডেডেড সকলো ধৰণৰ ভিডিঅ'ছ পাই যাব বাকী ইমানেই আছিলে মই এইখিনি জনাবৰ কাৰণে ভিডিঅ'টো বনালোঁ আৰু লগতে মোৰ আৰু চেনেল আছে অনুৰাগ শৰ্মা অসমকী বুলি সেই চেনেলটোৰ লিংকটো এই ভিডিঅ'টো ডেছক্ৰপশ্যনতে দিছোঁ আপোনালোকে সেইটো চেনেলো ছছক্ৰাইব কৰিব পাৰিব চ' ভৱিষ্যতে এনেকুৱা ধৰণৰ কম্পিটিভ একজামবিলাক দিয়াৰ আৰু অলপ এক্সট্ৰা গাইডেঞ্চ পাই যায় বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোকৰ সকলোৰে পৰা বিদায় ল'লোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক সকলোৱে অল দি বেষ্ট থাকিলে বাইন টেক কেয়াৰ ফ্ৰেণ্ড ভাৰত মাতে জেই জয়াই অসম